প্ৰতিটো শব্দত প্ৰতিটো সাহত প্ৰতিটো সপোনত বিচাৰি আপোনক উশাহৰ ভৰতে জীৱনৰ কোলাহল তেজৰে দোলাতে মোহাৰি নিজকে তেজৰে চিনাকি নিজতে বিচাৰি কলিজাৰ টুকুৰা হ'বনে কি এলাগি নিজতে নিজৰ কাহিনী নুপুৰ বাজিছে দুবৰি মানুহে নিজৰ সন্তানক এনেকে ত্যাগ কৰিবলৈ অকণো দয়া মমতা নাই নে সিহঁতৰ? ইমান নিষ্ঠুৰ! কিন্তু এটা কথা মা, সেই অনাথবোৰে কেতিয়াও নিজৰ মাক দেউতাকৰ অনুপস্থিতি অনুভৱ নকৰা এটাই কাৰণ সাবিত্ৰীয়ে। তেওঁ সকলোকে ইমান মৰমত ৰাখে, কেনেকুৱা লাগিছে? কষ্ট পাইছ ন? সদায় মোক কষ্ট দি আহিছিলি নহয়, আজি সেই পাপৰ ফল ভুগি আছো তহঁতে। প্লিজ আই, মোক এবাৰ লগ কৰিবলৈ দিয়ক। মই তাইৰ ওচৰত ক্ষমা বিচাৰি আহিছোঁ। মই মোৰ ভুল উপলব্ধি কৰিছোঁ আৰু এইটো উপলব্ধি কৰিছোঁ যে নুপুৰ মোৰ বাবে কি। মই তাইক হেৰুৱাব নিবিচাৰোঁ আই। বন্ধু সূৰ্য, ক'ত বা আছেহি? হেৰা, শুই থাকাচোন, সি দেখোন ৰাতি ৰাতি এনেকৈ বাহিৰত থাকেই। ফোনটো অফ যে! মোৰ ওপৰত খং কৰি সি অফ কৰি থৈছে। আছে কোনোবা তাৰ লগৰ ল'ৰাৰ লগত। শুনিছা, এতিয়া শুই থাকা। কাইলৈ ৰাতিপুৱা অভি আহিলে আমি তিনিও যাম নুপুৰক আনিবলৈ।
নুপুর আনুপুর উঠছুন নুপুর মই রাতে তোক একটা মিছা কথা কইছিল কি মিছা কথাই কালি অভিমন্যু ঘরলৈ যোৱা নাছিল কি গোটে ৰাতি বৰষুণত তিতি তোৰ বাবে অপেক্ষা কৰি আছিল এতিয়াও ৰৈ আছে মই যি করিলো সেয়া উচিত নে অনুচিত কিন্তু কোনোবা এনেকৈ কষ্ট পাই থকাটো মই সহ্য কৰিব নোৱাৰো আপুনি আহিছে ভালে কৰিছে আপোনাৰ এটা বস্তু মোৰ তাত থাকি গৈছে গম পাম মই যাব বিচাৰিছিলো তাক তাৰ পৰা আঁতৰাব কিন্তু কেৱল আপোনাৰ কথা ভাবিয়ে নগলো মই যেনেকৈ কৈছো তেনেকৈ হ'ব পাৰে যদি ৰাখিব জীৱনত আৰু কেতিয়াও মোৰ দৰে ছোৱালীৰ লগত ভাল পোৱাৰ প্ৰতাৰণা নকৰিব মই নিবিচাৰোঁ
বাহিৰতে কটালে। কথাটো আপুনি গম পাইছেনে? গম পাম। মই যাব বিচাৰিছিলোঁ তাক তাৰ পৰা আঁতৰাব, কিন্তু কেৱল আপোনাৰ কথা ভাবিয়ে নগ'লোঁ। মই যেনেকৈ কৈছোঁ তেনেকৈ হ'ব। কেৱল তুমি তোমাৰ দায়িত্ব পাহৰি নাযাবা। আজি অভিমন্য আৰু নুপুৰৰ মাজত ডিভৰ্চ হ'বই। মানো, তোৰ দৰিদ্ৰতা শেষ হ'ব আৰু কোটি টকাৰ সম্পত্তিৰ মালিক হ'বলৈ গৈ আছ তই। নুপুৰ তোৰ এতিয়া প্ৰেম নহয়, সোণৰ কণী দিয়া হাঁহে। গতিকে হাঁহজনীক তো মৰমত ৰাখিবই লাগিব, তেতিয়াহে। আপোনাৰ এটা বস্তু মোৰ তাত থাকি গৈছে। এই মাটিখিনি মোৰ নামত হ'বলৈ আৰু বেছিদিন নাই। কি কৰিম এই মাটিখিনি? মানৱ, কি চাইছ? নাই, পুৰণা স্মৃতি কিছুমান মনত পৰিলে। আই, এই মাটিখিনি নুপুৰৰ নামত কেনেকৈ? আমাৰ দেৱদাসে ৰাতি ক'ৰবাত মদ খাই বাগৰি আহিছে যেন পাইছোঁ। মাটিখিনি তোমাৰ নামত কৰিলোঁ আই, শুনিবানে তুমি মোৰ কথা? সেয়া মই কৰিব নোৱাৰোঁ নুপুৰ। কিয় আই, কিয় কিয় নোৱাৰা তুমি? এই অনাথ আশ্ৰমৰ মাটি এইকাৰণে মই তোৰ নামত কৰিছোঁ, মই নাথাকিলে এই অনাথ আশ্ৰমৰ গৰাকী তই হ'ব লাগিব। তোৰ বাহিৰে মই আন কাকো এই দায়িত্ব দিব নোৱাৰোঁ। কিন্তু আই, এই মাটিখিনি মোৰ জীৱনৰ বাবে অভিশাপ হৈছে। এই মাটি টুকুৰাৰ বাবে অভিমান্যে মোক ব্যৱহাৰ কৰিছে। মোক এই মাটি নালাগে আই, বহুত কষ্ট পাইছোঁ মই। তুমি বিচাৰানে মই সুখী হোৱাটো? আমাৰ দেৱদাসে ৰাতি ক'ৰবাত মদ খাই বাগৰি আহিছে যেন পাইছোঁ। এই মাটিখিনি মোৰ নামত হ'বলৈ আৰু বেছিদিন নাই। কি কৰিম এই মাটিখিনি? মানৱ, কি চাইছ? নাই, পুৰণা স্মৃতি কিছুমান মনত পৰিলে।
আই, এই মাটিখিনি নুপুৰৰ নামত কেনেকৈ আহিল? তোক সেইবোৰ কথা কেলে? নহয় মানে, এই মাটিখিনিক লৈতো গণ্ডগোল চলি আছে, সেইকাৰণে জানিব মন গ'ল। কিছুমান কথা মই সকলোকে ক'ব নোৱাৰোঁ, সেইকাৰণে আজিৰ পৰা এইবোৰ কথা মোক নুসুধিবি। আজিকালি তই ইয়ালৈ সঘনে আহিবলৈ লৈছ যে? নুপুৰৰ খবৰ ল'বলৈ আহোঁ। খবৰ লোৱাৰ চলেৰে নুপুৰৰ মন জয় কৰিবলৈ চেষ্টা কৰা নাইতো? তোৰ আপত্তি থাকিলে কিয়? অম্বিকাই মোক কথা দিছে, নুপুৰ আৰু মোৰ বিয়া পাতিব। তই নুকুৰ অম্বিকাৰ কথামতে উঠাব কৰা, এজনী সাধাৰণ চাকৰণীহে। আমি এটাই আমাৰ ভুল বুজি পাইছোঁ, আনকি দেউতাৰেও নিজৰ ভুল বুজি পাইছে। তোৰ বিশ্বাস হোৱা নাই, তোৰ সুখতকৈ ডাঙৰ মোৰ কাৰণে আৰু একো নাই। মই নুপুৰৰ ওচৰত ক্ষমা খুজিবলৈ সাজু আছো। নুপুৰ বা কাইলৈ তোমাৰ বাৰ্থডে আই কৈছে, আৰু সেইকাৰণে তুমি আমাক ডাঙৰ ডাঙৰকৈ পাঁচটাকৈ চকলেট দিব লাগিব। বাৰ্থডে তহঁতেহে মোক গিফ্ট দিব লাগে? নহ'ব, আগতে কোৱা আমাক চকলেট দিবানে নিদিয়ে, নহ'লে যাব নিদিওঁ। চকলেট খাই মানে দাঁতৰ বিষ কৰিবলৈ। চাওক, ডিভৰ্চ দিলেই জানো নুপুৰ সুখত থাকিব। নুপুৰৰ সুখ কেৱল অভিৰ লগতহে। তেনেকৈ ক'বলৈ আপোনাৰ লাজ লগা নাই? আমি আটাই দেখিছোঁ অভিমন্যুৰ লগত নুপুৰ কিমান সুখত আছিল। আপুনি যি অভিযোগ দিছে সেয়া মই মানি লৈছোঁ, কিন্তু মোৰ ল'ৰা এতিয়া সলনি হৈছে। এয়া চাচোন তোৰ কাৰণে কি আনিছোঁ, গৰম গৰম পকৰি। তই খাই ভাল পোৱা নহয়? মোৰ মন নাই খাবলৈ। এটা খাই চাচোন, বহুত টেষ্টি। নাখাওঁ মই। নুপুৰ বাজিছে দুবৰি তৃণ যোন নুপুৰে উভাৱে চোন মজিয়া।